নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম তৃতীয় শ্ৰেণীৰ গণিত পাঠ 9-8 বিয়োগ। এই আমি অধ্যয়নটো আজি সম্পূৰ্ণকৈ গোটেইখিনি আজি একেলগে আমি আলোচনা কৰিম। তেনেহ'লে বেছি দেৰি নকৰি আমি ভিডিঅ'ৰ ফালে আগবাঢ়ো। প্ৰথমতে দিছে ফুলৰ নাম নাৰ্জী, বেলি ফুল, জিনিয়া আৰু কচমছ। তাৰপিছত দিছে মুঠ সংখ্যা জোপা 154, তাৰপিছত বেলি ফুল 164, তাৰপিছত জিনিয়া 123, তাৰপিছত কচমছ 156, তাৰপিছত ৰুবলৈ বাকী থকা জোপা 43, তাৰপিছত বেলি ফুল 54, তাৰপিছত জিনিয়া 112, তাৰপিছত কচমছ 30, ৰোৱা পুলিৰ সংখ্যাৰ জোপা এইটো 154 মাইনাছ 43ক বিয়োগ কৰিছে, বিয়োগ কৰিলে বিয়োগ কৰি ওলাইছে 111। তাৰপিছত ছেকেণ্ডটো আমি কেনেকৈ বিয়োগ কৰিব লাগিব, 156 আৰু 54 এইটো আমি কেনেকৈ বিয়োগ কৰিব লাগিব, এইটো এনেকৈ হ'ব 5, প্ৰথমৰটো আছে আমাৰ 5, তাৰপিছত আছে 4, 5ৰ পৰা 4 গ'লে পাম 1, 6ৰ পৰা 5 গ'লে 1, এই 1টো আমি নমাই দিলোঁ, এইটো হ'ব 111, 111। তাৰপিছত ছেকেণ্ডটো জিনিয়া, জিনিয়া এটা হ'ব, এইটো 3 আছে, 3ৰ পৰা 2 গ'লে 1, 2ৰ পৰা 1 গ'লে 1, 1 মিলি গ'লে 0, এইটো হ'ব 11, এইটো আমি 11 লিখিম। তাৰপিছতটো হৈছে কচমছ, এইটো কেনেকৈ আমি বিয়োগ কৰিব লাগিব, 6 আৰু 0 এইটো বিয়োগ কৰিলে আমি পাম 6, 5ৰ পৰা 3 গ'লে এইটো পাম 2, 1টো আমি নমাই দিলোঁ। তাৰপিছত কৈছে নিজে কৰা বেলি ফুলৰ পুলি কেইটা ৰুলে, বেলি ফুলৰ পুলি কেইটা ৰুইছিল, 111টা, 111টা। তাৰপিছত জিনিয়া ফুলৰ পাহি পুলি কেইটা ৰুলে, ইয়াত 11টা। কচমছ ফুলৰ পুলি কেইটা ৰুলে, ইয়াত হ'ব 126টা। তাৰপিছত কৈছে বিয়োগ কৰ আহা, কৰ নম্বৰটো 135 আৰু 24, এইটো বিয়োগ কৰিলে কিমান হ'ব, এইটো আছে প্ৰথমতে আছে আমাৰ 5, 5ৰ পৰা 4 গ'লে 1, 3ৰ পৰা 2 গ'লে 1, এই 1টো আমি নমাই দিলোঁ। তাৰপিছত খ নম্বৰটো এই একেই, 7ৰ পৰা 1 গ'লে পাম আমি 6, 4ৰ পৰা 1 গ'লে পাম আমি 3, এইটো 1টো আমি নমাই দিলোঁ। তাৰপিছত গ নম্বৰটো 4ৰ পৰা 1 গ'লে 3, 5ৰ পৰা 4 গ'লে 1, 1টো আমি নমাই দিলোঁ। তাৰপিছত 6ৰ পৰা 2 গ'লে পাম আমি 4, 6ৰ পৰা 2 গ'লে পাম এইটো 4, এইটো 1টো আমি নমাই দিলোঁ। তাৰপিছত এইটো হ'ব, এইটো আমি 2ৰ লগত 0 বিয়োগ কৰিলে আমি পাম 2, 7ৰ পৰা 6 গ'লে 1, এইটো হ'ব 1টো নমাই দিলোঁ। তাৰপিছত 0, 0, 0, 1, 0, 1, তাৰপিছত এইটো 2ৰ পৰা 1 গ'লে 1, তাৰপিছত এইটো 4ৰ পৰা 3 গ'লে 1, 7ৰ পৰা 5 গ'লে এইটো হ'ব 2, তাৰপিছত 1টো আমি নমাই দিলোঁ। তাৰপিছত বৰিগাজ নম্বৰটো হৈছে শেষৰটো, 4ৰ পৰা 2 গ'লে 2, 3ৰ পৰা 2 গ'লে হ'ব 1, এই 2টো আমি ইয়াত নমাই দিলোঁ চিধা। তাৰপিছত গোলাপ ফুল, তগৰ ফুল, তাৰপিছত আছে 135টা আৰু 136টা, তাৰপিছত বেচিলে কেইটা, 117টা, আৰু এইটো হৈছে 117টা বেচিলে, আৰু বাকী থাকিল কিমান, 135 আৰু 17, এইটো মানে বেচিলে আৰু বাকী থাকিল কিমান ইয়াত লিখিব দিছে, আমি এইটো কেনেকৈ কৰিব লাগিব। প্ৰথমতে আছে 135, তাৰপিছত 117টা, এইটো আমি কেনেকৈ কৰিব লাগিব, এইটো আছে প্ৰথমতে আছে 5, তাৰপিছত আছে 7, এইটো ছেকেণ্ডটোতো আমাৰ ডাঙৰ আছে, এইটো কি কৰিব লাগিব, ইয়াৰ পৰা ইয়াত 1 আমি ধাৰ কৰি নিব লাগিব মনে মনে। তাৰপিছত ইয়াত 1 ধাৰ কৰি নিলে কিমান পাম, ইয়াত কিমান হ'ব, ইয়াত হ'ব 15, 15ৰ পৰা 7 গ'লে কিমান হয়, 15, 15ৰ পৰা 7 গ'লে হ'ব 8, তাৰপিছত ইয়াত 1 ধাৰ কৰি যে নিছোঁ ইয়াত কিমান হ'ল, ইয়াত হ'ল 2, 2ৰ পৰা 1 গ'লে 1, এই 1 মিলি গ'লে 0, প্ৰথমৰটো আমাৰ হ'ব বাকী থাকিব কিমান 18টা। তাৰপিছত এই দ্বিতীয় নম্বৰটো ঠিক একেই, তাৰপিছত ইয়াত আছে 6, তাৰপিছত ইয়াত আছে 7, ইয়াত এইটো ছেকেণ্ডটোতো ডাঙৰ সংখ্যা, এইটো কি কৰিব লাগিব, এইটোও ঠিক একেই, ইয়াৰ পৰা ইয়াত 1 ধাৰ কৰি নিব লাগিব, এইটো 1 ধাৰ কৰি নিলে মনে মনে আমি এইটো আমি মনতে নিজে নিজে ৰাখিব লাগিব, ইয়াত 16 হ'ব, 16, 16ৰ পৰা 7 গ'লে কিমান হয়, কিমান হয় 9, তাৰপিছত ইয়াত কিমান থাকিল, ইয়াত থাকিল 3 আছিল, এইটো ইয়াত 1 ধাৰ কৰি নিছোঁ কিমান আছে ইয়াত 2, 2ৰ পৰা 1 গ'লে 1, আৰু এই 1টো 1 1 মিলি গ'লে 0,
মানে কিমান কিমানটা বাকি থাকিল আমার 19টা তার পিছত সমস্যা সমাধান কৰো আহা গোলাপ ফুলৰ পুলি কেইটা বাকি থাকিল তাৰ পিছত প্ৰথম স্তৰত সংখ্যা দুটা একক দহক শতক মতে লিখা গোলাপ ফুলৰ পুলি আছিল গোলাপ ফুলৰ পুলি বেছিলে ই আছিল একক দহক শতক তাৰ পিছত ইয়াত ঠিক এইটো নিছিনাই আগৰটো নিছিনাই ঠিক একেই ইয়াত আছে 7 তাৰ পিছত ইয়াত আছে 5 ইয়াত ইয়াৰ পৰা আমি ইয়াত এক ধাৰ কৰি নিব লাগিব আমি এটো মনে মনে ইয়াত কিমান হল এক ধাৰ কৰি নিলে ইয়াত 15 15 পৰা 7 গলে হ'ব 8 তাৰ পিছত ইয়াত থাকিল কিমান ইয়াৰ ইয়াত থাকিল 2 2 পৰা 1 গলে 1 মানে এটো 18টা তাৰ পিছত দ্বিতীয় স্তৰত দিছে একক ঠিক মই জেনেকে কলো এটো ঠিক হেই একেই ইয়াত আছে 135 তাৰ পিছত ইয়াত আছে 117 এটো তো ডাঙৰ সংখ্যা তাৰ পিছত ইয়াৰ পৰা ইয়াত এক ধাৰ কৰি নিছে সোৱা এটো গোল সিন যে দেখিছে ইয়াত এটো এক ধাৰ কৰি নিছে এটো মনে মনে নিছে এটো এটো 15 হৈছে 15 পৰা 7 গলে 8 ইয়াত থাকিল 2 এই 2 থাকিল 2 পৰা 1 গলে 1 মানে 18টা তাৰ পিছত তৃতীয় স্তৰ ঠিক একেইখিনি কৰি দি আছে নিজে নিজে চাইখিনি বুজি লবাচোন চেষ্টা কৰিবা অলপ তাৰ পিছত বিয়োগ কৰো আহা তাৰ পিছত কোন নম্বৰটো দিছে তাৰ পিছত এটোতো কিমান আছে প্ৰথমটো কোন নম্বৰটো 240 আৰু 37 আমি বিয়োগ কৰিব লাগে প্ৰথমটো এটো আমি কিমান এটো আছে শূন্য ইয়াত কি কৰিব লাগিব ইয়াৰ পৰা ইয়াত মনে মনে আমি এক ধাৰ কৰি আনিব লাগিব এক এক ধাৰ কৰি আনিলে হ'ব 10 10 পৰা 7 গলে আমি পাম 3 তাৰ পিছত ইয়াত থাকিল 3 3 3 মিলি গলে 0 এই 2 টো আমি ইয়াত নমাই দিলো মানে 203 হল তাৰ পিছত খ নম্বৰটো ঠিক একেই 5 আৰু এটো আছে 8 ইয়াতো এক ধাৰ কৰি আনিব লাগিব 15 হ'ব 15 পৰা 8 গলে 7 তাৰ পিছত ইয়াত থাকিল 3 3 পৰা 3 গলে আমি পাম 0 এই একটো আমি ইয়াত নমাই দিলো ঠিক একেই এখিনি তাৰ পিছত গ নম্বৰটো ঠিক একেই 6 ইয়াত 134 আছে তাৰ পিছত মাইনাস 129 এটো আমি বিয়োগ কৰিলে পাম এটো 14 হ'ব 14 পৰা 9 গলে 5 তাৰ পিছত এটো থাকিল ইয়াত 2 2 2 মিলি গলে 0 তাৰ পিছত 2 পৰা 1 গলে 1 তাৰ পিছত খ নম্বৰটো ঠিক একেই তাৰ পিছত উঙ নম্বৰটো ঠিক একেই তাৰ পিছত এই প্ৰথম ছ নম্বৰটো চোৱা ইয়াত 0 আছে ইয়াত আছে 9 তাৰ পিছত এটো এটোতো আমাৰ সেকেন্ডটো আমাৰ ডাঙৰ এটো কি কৰিব লাগিব ইয়াত এক ধাৰ কৰি আনিব লাগিব আমি এটো মনে মনে আনিব লাগিব তাৰ পিছত ইয়াত আমি যদি এক ধাৰ কৰি আনো এটো হ'ব 10 10 পৰা 9 গলে 1 তাৰপিছত ইয়াৰ পৰা তো ইয়াত এক ধাৰ কৰি নিছো ইয়াত কিমান থাকিল 2 2 ৰ পৰা 2 গলে 0 তাৰপিছত এটো 6 ৰ পৰা 5 গলে 1 তাৰপিছত কৈছে সমস্যা সমাধান কৰো আহা তাৰপিছত কাজিৰঙাত গড় আছিল 310টা বানপানীৰ সময়ত 120টা গড় কাৰ্বি আলঙত পাহাৰলৈ গুচি গ'ল কাজিৰঙাত গড় কেইটা বাকী থাকিল এটো আছিল কাজিৰঙাত 310টা তাৰপিছত তারপরা বানপানীর সময় কার্বি আলঙত পাহাড় লই গল 112টা এটো আমি বিয়োগ করব লাগিব বিয়োগ করলে কিমানটা কিমানটা বাকি থাকি গল ইয়াত আমার ওলাবো এটো 0 0 মিলি গলে 0 এটো এটো আছে 2 এটো আছে 1 ইয়াত আমি এটো এক ধার করে আনিব লাগিব এক ধার করে আনলে হব 11 11 পরে 2 গলে এটো হব 9 ইয়াত থাকিল কিমান 2 2 এর পরে 1 গলে 1 মানে 190টা বাকি থাকিল 190টা বাকি থাকিল বাকি থাকিল বাকি থাকিল তারপর ৰঞ্জনৰ হাতত 100 চেণ্টিমিটাৰ কাপোৰ আছিল তাইৰ পুতলাৰ ফ্ৰক বাবে 55 চেণ্টিমিটাৰ কাপোৰ ল'লে ৰঞ্জনৰ হাতত কিমান চেণ্টিমিটাৰ কাপোৰ বাকী থাকিল এইটো আমি বিয়োগ কৰিব লাগিব বিয়োগ কৰিলে এইটো ল'ব এইটো আছে ৰঞ্জনৰ হাতত আছিল কাপোৰ 100 তাৰছত পাছত 55 চেণ্টিমিটাৰ তাৰ পৰা মানে পুতলাৰ বাবে ল'লে তাৰপিছত এইটো হ'ব এইটো ঠিক একেই তাৰপিছত এইটো কেনেকৈ হ'ব এইটো ইয়াৰ পৰা ইয়াত এক ধাৰ কৰি আনিব লাগিব তাৰপিছত ইয়াৰ পৰা ইয়াত এক ধাৰ কৰি আনিব লাগিব ইয়াত হ'ল 10 ইয়াত ইয়াত এক ধাৰ কৰি আনিলোঁ 10 10ৰ পৰা তাৰপিছত ইয়াত এক ধাৰ কৰি আনিব লাগিব ইয়াত হ'ব এইবাৰ 10 ইয়াত 10 থাকিলে 10ৰ পৰা 5 গ'লে আমি পাম 5 ইয়াত থাকিলে কিমান 9 কৰি আনিছোঁ তাৰপিছত ইয়াত থাকিল 9 9ৰ পৰা 5 গ'লে আমি পাম 4 মানে 45 চেণ্টিমিটাৰ বাকী থাকিল চেণ্টিমিটাৰ বাকী থাকিল তাৰপিছত দিছে নাহৰে বাৰীৰ পৰা 120টা জামু পাৰি বজাৰলৈ নিছিল তাৰে 192টা বেচিলে তেওঁৰ হাতত কেইটা জামু বাকী থাকিল বজাৰত পাৰি নিছিল 120টা তাৰে 192টা বেচিলে তাৰপিছত আমাৰ কিমান বাকী থাকিব এইটো ঠিকেই একেই তাৰপিছত
itu ইয়ার পৰা 1 ধার কৰি আনিলো 10 হল 10 পৰা 2 গলে আমি পাম 8 তাৰপিছত ইয়াত থাকিল 1 1 ইটো আছে 9 ঠিক ইটো ইয়ার পৰা আৰু ইয়ার ধার কৰি লব লাগিব ইটো আছে কিমান 1 আছিল ইয়া যদি আমি 1 ধার কৰি নাও কিমান হ'ব 11 হ'ব 11 পৰা 9 গলে আমি পাম 2 তাৰপিছত ইয়াত কি কিমান থাকিল ইয়াত থাকিল 1 1 1 মিলি গলে ইটো হ'ব 0 মানে 28 টা 28 টা বাকি থাকিল বাকি থাকিল তাইছত নাসমা সান্দা আৰু তোরালিয়ে মালা গাঠিবলৈ জবা ফুল আনিছিল 240 পা তারে 216 পা ফুলৰে মালা গাঠিলে কেইপা জবা ফুল ৰৈ গল ইটো এটো ঠিক এই একেই তাইছত ইয়াৰ পৰা ইয়া থাকৰ অনুৰোধ 10 হল 10 পৰা 6 গলে আমি পাম 4 তাইছত ইয়া থাকিল 3 3 পৰা 1 গলে ইটো হ'ব 2 তাইছত 2 2 মিলি গলে মানে 24 টা জবা ফুল ৰৈ গল রইগল সামিলির মাকে সাপা তুলিপ 570 টাকা পালে সামিলির বাবে কিলিপ আর রঙা ফিতা নীল পুলিশ ফ্রক এটা মুড়হির লাড়ু কিনতে খরচ হল 220 টাকা তেওর হাতত কিমান টাকা বাকি থাকিল এটু হবো এটুও ঠিক এটু আমি ডাইরেক্ট বিয়োগ করিলে হবো এটু 0 0 মিলি গলে 0 তাইছো 7 এর পরা 2 গলে আমি পাম 5 5 এর পরা 2 গলে আমি পাম 3 মানে 350 টাকা টকা বাকি থাকিল বাকি থাকিল তাইছত মন বড়ৰ মোহৰ খুটিত ম আছিল 325 টা তারে তেও 137 টা ম বিছিলে খুটিত ম কেইটা থাকিল ইটো এটো ঠিক হেই কি ধার কৰি আনিব লাগিব ইয়াত তাইছত ইটো হ'ব তাইছত ইটো ঠিক কি তাইছত ইটো হ'ব ডাইৰেক্ট আমি কৰি মই কৰি দিছো ইটো সাইজ সোয়া তাইছত ইটো হ'ব 188 টা ম বাকি থাকিল ইটো নিজে অলপ চেষ্টা কৰিবাচোন তারপিছত দিছে আমার বিয়োগ করা কো নম্বর দিছে 149 আর বিয়োগ 154 এটু আমি বিয়োগ করিলে কিমান কিমান আছে 9 এর পড়া 4 গলে 5 ইয়া থাকিল 14 14 এর পড়া 5 গলে এটু হবো 9 তাইছো এটু 5 এর পড়া 3 গলে আমি পাম 2 তাইছো এটু আছে 4 এটু আছে ডাঙর আর এটু আছে 7 এটু হল হরো ইয়া তো আমি ঠিক এই একই এক ধার করে আনিব লাগিব 14 14 হবো 14 এর পড়া 7 গলে আমি পাম 7 তারপর ইয়া থাকিল 3 3 এর পড়া 2 গলে 1 তারপর এটু ঠিক 8 এর পড়া 5 গলে আমি পাম 3 ইয়া থল আর আছে এটু আছে 9 তারপর ইয়াত আমি ইয়ার পড়া 1 ধার করে আনিব লাগিব এটু হবো 18 18 এর পড়া 9 গলে আমি পাম 9 ইয়া থাকিল কিমান 3 3 3 এর পড়া 1 গলে আমি পাম 1 তারপর ঠিক একই তারপর গো নম্বরটো 71 হবো তাৰপিছত উম নম্বৰটো 540 আৰু 248 এটো কৰি কেনেকৈ হ'ব এটো আছে 0 এটো আছে 8 এটো হ'ব ইয়াত আমি ইয়াৰ পৰা আমি 1 আমি ধাৰ কৰিব লাগিব এটো হ'ব 10 10 ৰ পৰা 8 গলে আমি পাম 2 তাৰপিছত ইয়াত থাকিল ইয়াত হল 3 ইয়াত হল 3 তাৰপিছত ইয়াত আছে আমাৰ 4 ঠিক এই ইয়াৰ পৰা আৰু ইয়াত 1 ধাৰ কৰিব লাগিব ইয়াত আছিল 3 3 আমি 1 ধাৰ কৰি নিলে আমি হ'ব 13 এটো হ'ব 13 তাইছত 13 ৰ পৰা 4 গলে থাকিল 9 ইয়াত ইয়াত হল কিমান 4 5 আছে এটো এটো ইয়াত হ'ব 4 4 পৰা 2 গলে 2 তাইছত এটো এটো আছে এটো প্ৰথম ছটো এটো ঠিক কি একে 7 7 ৰ পৰা 3 গলে 4 তাইছত এটো আছে ধৰো এটো আছে ডাঙৰ ইয়াত হ'ব 18 18 পৰা 9 গলে 9 তাইছত ইয়াত হল 5 মানে ইয়াৰ পৰা যে ইয়াত 1 থাকিব নিছো ইয়াত থাকিব আমাৰ 5 পাঁচৰ পৰা এক গলে 4 ঠিকেই ইটো একেই ইটো একেই ইটোও ঠিক এই একেই তাৰপিছত কৈছে মুখে মুখে বিয়োগ কৰো আহা মুখে মুখে ক'ব দিছে এইটো 86 মাইনাছ 74 এইটো বিয়োগ কৰিলে কিমান হ'ব তাৰপিছত এইটো হ'ব 50ৰ পৰা 45 গলে আমি পাম 5 তাৰপিছত 49ৰ পৰা 49 মিলি গলে আমি পাম 0 সত্তৰৰ পৰা 60 গলে আমি পাম 10 তাৰপিছত 72ৰ পৰা 0 গলে আমি পাম 72 তাৰপিছত 65ৰ পৰা 55 গলে এইটো পাম আমি 10 তাৰপিছত 200ৰ পৰা 100 গলে 100 তাৰপিছত 355ৰ পৰা 255 বিয়োগ কৰিলে আমি পাম 100 তেনেহ'লে আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নেক্সট এটা ভিডিঅ' লৈ আকৌ লগ পাম ধন্যবাদ